বিচাৰো সঁচা প্ৰেমা যেনো কাক কয় বাকী কথাখিনি ক'বলৈ হাততে হাত চাৰিশ বছৰ আছিল ৰ'দে বৰষুণে কি পায় নাছিলে অলপোৱা প্ৰিয় হাতত ভাবি আছিলি বাট চাই ইলাজ নাই ক'বলৈ সঁচা বুলি মানি ল'বলৈ মৰমবোৰ মনতে ৰাখি থৈ সাহস নুগুটালে ক'বলৈ লাহে লাহে কৰি আহিলে মনৰে বাৰিষা কান্দিব ধৰিলে হঠাতে আজি সি বাজ নিশা আজি 22 ডিচেম্বৰ আৰু আলহী আছোঁ আমি মেৰাপানীৰ নেঘেৰিবিল আৰু এতিয়া বাজি আছে আমাৰ 12:30 PM আকৌ দেই AM নহয় PM আৰু আহি আছোঁ আমি 6জন আহি আছোঁ টোটেল এক্সপ্ল'ৰ কৰিম বুলি মেৰাপানী ফুল অফ ৰ'ডিং হ'ব আজি আৰু বোকা পানী নাই বাৰু বাকী ধূলিটো খাব লাগিব নেঘেৰিবিল আগতে এবাৰ আহিছিলোঁ মই কলেজত পঢ়ি থাকোঁতে এক্সকাৰ্ছন আছিলে তেতিয়া আহিছিলোঁ বাকী নাই অহা 3 বছৰমান হৈ গ'ল এয়া মজা ভিউ বেয়া নহ'লে মনৰ কথাবোৰ মনত লৈ দিছিল আজি মানুহ মিছা প্ৰতিশ্ৰুতি সকলো আছে হাতত লৈ ভাবিছে যে তুমি আহিবা আধৰুৱা কথা শুনিবা মিছাই সমাজৰ পৰা ধোৱাৰ মাজত মিঠাকে চুমাতি যাচিবা জানো যোনে তোমাৰ দেখি আছে এডোখৰ পিকনিক প্লেচ হয় বহুত ধুনীয়া হয় ভিউটো বাকী এতিয়া আমি ভিতৰলৈ যাম বিলখন আছে বিলো নহয় আৰু এইটো নদী হয় বাৰিষা কালি ফুল পানী থাকে ইয়াত বাকী এতিয়া শুকাই আছে বাৰু তেনেকৈ আমি বাইক লৈ যাম বাইক নিব পাৰি বাৰু অলপ পানী আছে তেও হৈ আছে আৰু ভিডিঅ' আহি থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন নতুন ভিডিঅ' আৰু এটা ফুল অফ ৰোড হ'ব বোকা পানী বাইক চক নাৰায় ফুল ভৰি তিতি যাব আৰু এতিয়ালৈকে তিতা নাই কিন্তু তিতাটো তিতিবই মোৰ এতিয়ালৈকে নমোৱাই নাই ভৰি চুলো আহি আছোঁ